নমস্কাৰ, গুড মৰ্ণিং, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল ৰাহুল ব্লগ। ভিডিঅ'টো যদি ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰি জনাব। আৰু ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপি দিব যাতে নতুন ভিডিঅ' বনালে আপোনালোকে পাই যায়। আজি আম গছৰ সাৰ প্ৰয়োগৰ বিষয়ে অলপ জনাব বিচাৰিছোঁ। আম গছৰ সাধাৰণতে ছেপ্টেম্বৰ, অক্টোবৰ আৰু এপ্ৰিল মে' মাহত সাৰ দিব লাগে। ছেপ্টেম্বৰ অক্টোবৰ মাহত দিলে আপোনাৰ মাঘ ফাগুনত ফুল আহে, গতিকে ফুল বেছি পায়। সাৰ যেনে ইউৰিয়া, ছুপাৰ, পটাছ, জিংক, বৰান, মেগনেচিয়াম, নহ'লে আজিকালি এন পি কে বুলি এটা সাৰ আহিছে, সেইটো দিব পাৰে। এজোপা গছত আপোনালোকে সৰু যদি পুলি হয় আধা কেজি, আৰু যদি নিশ্চয় ডাঙৰ গছ হয় আপোনাৰ এক কেজি বা দুই কেজি দিব পাৰে। জিংক, বৰাক্স, মেগনেচিয়াম সৰু পুলিত আপোনালোকে 50 গ্ৰামকৈ দিব লাগে, আৰু ডাঙৰ গছ হ'লে আপুনি 100 গ্ৰামকৈ মিহলি কৰি দিব পাৰে। আৰু এতিয়া সাৰটো আপোনালোকে সৰু পুলি যদি হয় গুৰি 5-6 ইঞ্চি এফুট আঁতৰত দিব পাৰে, আৰু যদি ডাঙৰ গছ হয় আপোনাৰ 2-2.5 ফুট আঁতৰো দিব পাৰে। সৰু পুলিত আপোনালোকে এফুট আঁতৰতে আপুনি 4 ইঞ্চি বা 3 ইঞ্চি গাঁত কৰিব। আৰু ডাঙৰ গছ হ'লে আপোনাৰ 6 ইঞ্চিৰ পৰা 8 ইঞ্চিলৈকে গাঁত কৰি দিব পাৰে। এতিয়া সাৰখিনি কেনেকৈ দিব লাগে আপোনালোকে দেখাই আছোঁ, বলক। এইভাগে আপোনালোকে এই হ'ল জিংক, মেগনেচিয়াম, এয়া বৰাক্স, এইটো ক্ৰু বুষ্টাৰ, এই গোটেইখিনি ইভাগে মিহলাই লৈ ভালকৈ মিহলাই ল'ব। মিহলাই ইভাগে সাৰ এনেকৈ ৰিং কৰি খান্দি ল'ব। খান্দি লৈছোঁ গছ এইটো। এনেকৈ দি যাব। এইভাগে সাৰ দিয়াৰ পিছত আপোনালোকে 3-4 দিন পিছত সাৰ দিয়া ঠাইত আপুনি পানী দিব, যাতে সাৰখিনি গলি গছে পাই যায়। এইভাগে সাৰ দি থাকিব, আপোনালোকে সমস্যা সমাধান বুলি হ'ব বুলি আশা কৰিছোঁ। আৰু যদি ভিডিঅ'টো ভাল লাগিছে ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপি দিব যাতে সকলোৱে ভিডিঅ'টো চাব পাৰে, লগতে শ্বেয়াৰ কৰি দিব যাতে সকলোৱে ভিডিঅ'টো চাব পাৰে। আজিলৈ ভিডিঅ' ইমানে, নমস্কাৰ, ধন্যবাদ।